ৰত্না চাওঁচোন, তহঁতৰ ঘৰৰ চিঠি এখন আছে। আমাৰ কিবা চিঠি পত্ৰ আছে নেকি? নাই, তহঁতৰ ব্যৱস্থা এটা কৰিলে হতো। কি ব্যৱস্থা নৰেন্দ্ৰ? জানিও নজনাৰ ভাও ধৰ কিয়? আমি কিন্তু সঁচাকৈয়ে বুজা নাই। হেৰৌ, মনৰ মানুহ এটা এটা গোটাই ল'বি হত, এটা চিঠি খনে খনে আহি থাকিব নহয়। অ' সেইটো কথা নৰেন্দ্ৰ, নেলাগে নেলাগে, সেইফালে প্ৰণাম হে। এতিয়া নেলাগে নেলাগে বুজিছ, যেতিয়া আহিব চিঠি নিবলৈ তিনি জাপ মাৰি দৌৰি আহিবি হত নহয়। দিগন্ত, নৰেন দা, এই তোমাৰ অফিচিয়েল লেটাৰ এখন আছে। অফিচিয়েল লেটাৰ? সাংঘাতিক ভাল খবৰ, মই চাকৰি পালো। মই যে কলেজৰ ইণ্টাৰভিউ দিছিলো চাকৰিটো পালো। আৰু শুন, তথা মানে নৰেন বাহিৰত বহি আছা। নৰেন বা, নৰেন, বৰ চিন্তা এটা দূৰ হলহে। তই 15 তাৰিখৰ ভিতৰত জইন কৰিব লাগিব। বৰ ভাল কলেজ বুজিছ, কাম কৰি ভাল পাবি। এই মাষ্টৰ লৰা মাষ্টৰ হল ভালেই হল, পঢ়া শুনাৰ মাজত থাকিলে মন চন বিলাক ভাল হৈ থাকে। মই আৰু আজিৰ পৰা মাষ্টৰ বুলি মাতিম। থকা দিন কেইটা মাতিম? নৰেন, এই ভাল খবৰ এটা দিবলৈ পালে আমাৰ মন বিলাক ভাল লাগে নহয়। আমিও হাঁহি মুখে চাহ কাপ খোৱাব পালে ভাল লাগে নহয়। সঁচাকৈ নৰেন, বৰ ভাল খবৰ আনিলাহে। লাহে লাহে ভাল খবৰ আহিয়ে থাকিব। ল'ৰাই যেতিয়া চাকৰি পালে, লাহে লাহে বোৱাৰী আহিব, ঘৰ উখল মাখল হ'ব, তাৰপিছত নাতিৰ মুখ। নৰেন, আপুনি এইবোৰ কি কথা কৈছে? আমাক আৰু কোনো পাত্তা নিদিয়া হ'ব। তাৰ আগতে যে মই তোক বিয়া দিম। কি কলি, শুনিছনে মা? তই যদি এইবোৰ কথা কওঁ, মোক কিন্তু নামাতিবি। তই নামাতিলি কিয়? মই যে তোক মাতি থাকিম। জীয়ৰী ছোৱালী, এইবিলাক কথা শুনিলে ভালহে পাব লাগে। ঠিক কৈছে নৰেন দাই। ৰবি ৰবি, তই এতিয়া কোনদিনা জইন কৰাটো ঠিক কৰিছ? দুটা 10 তাৰিখে জইন কৰো বুলি ভাবিছো। 10 তাৰিখ? 10 তাৰিখে কি বাৰু? শনিবাৰ। শনিবাৰ নেলাগে বুজিছ? কিয়? তই 12 তাৰিখে যা, সোমবাৰ ভাল দিন। ঠিক আছে। তই মাজে মাজে খবৰ খাতিবোৰ জনাই থাকিবি আৰু সময় পালে ঘৰলৈ গুচি আহিবি। তই কিন্তু সঁচাকৈ ডাঙৰ হলি দেই, কথাবোৰ একেবাৰে মায়ে কোৱাৰ দৰে কৈছে। আচ্ছা কচোন, মই আহোঁতে তোলে কি কি আনিব লাগিব? তই মৰে মেৰে যিটো বস্তু আন, সেইটোৱে মোৰ কাৰণে ভাল পোৱা বস্তু হ'ব। এইটো লচোন, তাতে টোপোলাটো ভৰাই দিবি। মায়ে বেটটোত ইমানবোৰ কি বস্তু ভৰালি? এয়া আৰু চিৰামুৰি দুটামান দিছো, ইয়াতে পুৰণা নেমুৰ আচাৰ আছে, তোৰ পেটৰ অসুখ হৈ থাকে নহয়, খাই ল'বি। সেই বেগটোতে ভৰাই দিবি। দৰকাৰী কাগজ পত্ৰবোৰ লৈছ নহয়? লৈছো দেউতা। আৱশ্যক হলে আৰু এবাৰ চাই লওঁ। এপইণ্টমেণ্ট লেটাৰ এখন লৈছতো? লৈছো, সকলো দৰকাৰী কাগজবোৰ ফাইল কৰি লৈছো। মোৰ দেৰি হৈছে, বল বল। তহঁতে দুখ কৰিলে মোৰ জানো কিবা ভাল লাগে কচোন? এফালে যাবৰ সময়ত কন্দা কটা কৰিব নাপায়। দেউতা, মই আহিছো। অঁ যা, গৈ পায়ে খা খবৰ দিবি। হ'ব যা। মই নিৰ্বাচনত কালচাৰেল ছেক্ৰেটাৰী হিচাপে উঠিছো, মোক ভোটটো আপুনি দিব। মোৰ নাম মধুস্মিতা শৰ্মা, মনত থাকিবনে বাৰু? মই আচলতে তোমাক ভোট দিব নোৱাৰিম। মই মানে কেলে নোৱাৰিব? আপোনালোকে নিজিকালে মোক কোনে জিকাব? নহয় মানে আপুনি মোক বেয়া পায় নেকি? দিব দিব, কিয় নিদিব? আপোনালোকৰ ছায়েন্সৰ ল'ৰাবোৰে একে ভোট দিব। মই ছায়েন্সৰ নহয় নহয়। আৰ্টছৰ যদি কিয় নিদিব? ময়ো আৰ্টছৰ হে। দাদা, দিম বুলি কৈ থৈ যাওক। হ'ব বাৰু, মই এতিয়া আহোঁ। ঐ,
চান্স টু পাউতে ভালদৰে সিনাকি হৈ নললে কিয় কি ঠিক এইটো কি জানে টার্নিং পয়েন্ট হয় আপুনি আজি জয়েন কৰিব হয় স্যার আপুনি মোক তুমি বুলি মাতিব হ'ব বাৰু হেড এসিস্টেন্টক মই মাতিছো বুলি কোৱা গৈছোন ভাল স্যার তুমি পিছে ইয়াত থকা মেলাৰ কথাটো কি ভাবিছা স্যার দুদিনমান মই হোটেলতে থাকিম বুলি ভাবিছো তাৰপিছত মই ভাড়া ঘৰটা চাই লওঁ স্যার মোক মাতিছিলে হাজৰিকা এখেতে আজি জইন কৰিছে হয় স্যার এখেত হেড এসিস্টেন্ট ডম্বৰ হল নমস্কাৰ নমস্কাৰ অফিচৰ কামখিনি এখেতেই কৰে হাজৰিকা এখেতৰ অফিচিয়েল কামখিনি আপুনি আজি কৰি দিব ভাল বাৰু আপুনি অফিচলৈকে আহিব মই আহোঁ ঠিক আছে তোমাৰ ক্লাছটো ময়ে লৈ আছিলোঁ হয় স্যার ক্লাছটো দুপৰীয়া 12 বজাত আছিল বলা তোমাক ছাত্ৰ ছাত্ৰীৰ লগত চিনাকি কৰি দিব বলা গুড মৰ্ণিং বাহ বাহ আজি তোমালোকৰ লগত এজন নতুন ছাৰক চিনাকি কৰাই দিবলৈ আহিছো এখেত দিগন্ত বৰুৱা নমস্কাৰ তোমালোকৰ নতুন ছাৰ আজিৰ পৰা মই লোৱা ক্লাছটো এখেতে ল'ব তোমালোকে এখেতৰ লগত চিনাকি হৈ লোৱা অল দ্য বেষ্ট অল দ্য বেষ্ট থেংক ইউ ছাৰ তোমালোকৰ বাবে মই নতুন আৰু মোৰ বাবে তোমালোক নতুন মই তোমালোকক যেনেকৈ সহায় কৰিব বিচাৰো মোক তোমালোকে তেনেকৈ সহায় কৰিবা বুলি মোৰ আশা থাকিল অকে এক্সকিউজ মি তুমি কিবা কৈছা শিক্ষক হোৱা মোৰ জীৱনৰ লক্ষ্য আছিল সেই লক্ষ্যত মই উপনীত হৈছো সেই সকলে জীৱনত এটা লক্ষ্যলৈ আগবঢ়া প্ৰয়োজন স্যার আপুনি কথাবোৰ অকল ল'ৰাবোৰকহে কৈ আছে চৰি চৰি সাধনা নাথাকিলে জীৱনত সফলতাৰ মুখ দেখা অসম্ভৱ পৃথিৱীখন সুন্দৰ এই সুন্দৰ পৃথিৱীখনৰ জীৱন সুন্দৰ কৰি গঢ়ি তুলিবলৈ আমাক লাগে এটা প্ৰয়োজনীয় শিক্ষা জীৱন সুন্দৰ কৰি গঢ়ি তুলিবলৈ মানুহৰ মন সুন্দৰ কৰি তুলিব লাগিব পৃথিৱীৰ সকলো মানুহৰ মন যদি সুন্দৰ হয় তেনেহলে পৃথিৱীখনো সুন্দৰ হ'ব পৃথিৱীৰ সকলো এইটো কিহৰ শব্দ কিহৰ ই মানে ছাৰ কুম্ভকৰ্ণৰ বংশধৰ জগাই দিয়া ঐ উঠ উঠ ছাৰে মাতিছে কিয় টোপনি আহিছিলা এইটো মোৰ হবি ছাৰ ইমান টোপনি ধৰিছে যদি বিছনাখন আনি ল'বা থেংক ইউ ছাৰ কি নাম তোমাৰ মোৰ নাম সোণমণি দেহাজান ছাৰ সোণমণি দেহাজান হয় ছাৰ মায়ে মাতে সোণ দেউতাই মাতে মণি আইতাই মাতে দেহা ককাই মাতে জান সেইবাবে মোৰ নাম সোণমণি দেহাজান ছাৰ থেংক ইউ ছাৰ অহা ক্লাছত প্ৰত্যেকৰে নামৰ লগত মই চিনাকি হ'ম এটা কথা পঢ়াৰ ক্ষেত্ৰত মই যথেষ্ট চিৰিয়াছ তোমালোককো যেন মই তেনেকৈ পাওঁ আইছো এক্সকিউজ মি ছাৰ ইয়েছ ইয়েছ প্ৰথম দিনটোত আপোনাৰ লগত অকণমান ধেমালি কৰিলোঁ বেয়া যেন নাপায় নাই নাই বেয়া কিয় পাম কিন্তু এটা কথা মোৰ ক্লাছত কুম্ভকৰ্ণৰ স্থান নাই কথাটো মনত ৰাখিবা আইছো থেংক ইউ ছাৰ ঐ তই মোৰ কথা ছাৰক কিয় কৈ দিলি ভালহে তেতিয়াহে মনত থাকিব হয়নে নহয় বল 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 আহিলেই নহয় ভাল খবৰ মই কৈছিলো নহয় কিবা ভাল খবৰ নিশ্চয় আহিব কি ভাল খবৰ হে দিগন্ত বোপাৰ খবৰ দিগন্তৰ খবৰ কি কেনেকৈ জানি ককাই পিয়নৰ চাকৰি কৰি চুলি পকালো কথাও তাৰ নাম এই ঠিকনাতে গম পালো নহয় এইখন দিগন্তৰ চিঠি নৱ আহি গল কি আহিল হে নৰেন দিগন্তৰ চিঠি নয়না নয়না ককায়ে চিঠি আহিছে ওলাই আছোন বুইছা নৰে তুমি তাই ককায়েকৰ চিঠি আনিবা আনিবা বুলি সুধিলে চাওঁতে চকু বিষুৱাইছে হয় নেকি এইখন লওক অ দাদা চিঠি ৰ ৰ ৰ ইয়াতে পঢ়চোন ইয়াতে পঢ় ইচ ইয়াতকে পঢ়িম পঢ় পঢ় ককায়েনো কি লিখিছে ডাঙৰ ডাঙৰকে পঢ় ল
উজনিয়া দেউতা বৰ্তমান ভালেই আছো অলপ দিনৰ আগতে ভাড়া ঘৰ এটা লৈছো ক্লাছ কৰি ভালেই লাগিছে প্ৰিন্সিপালজন ভাল উজনিয়া মা শ্ৰদ্ধা লবি তই দিয়া আচাৰ প্ৰায় শেষ হৈছে মোৰ এজন বন্ধুৱে সিদিনা খাই বৰ শলাগিলে ইয়াত থাকি ভালেই লাগিছে অহা মাহত ঘৰলৈ যাম মৰমৰ ভণ্টি ইয়ে মৰম লবি পঢ়া শুনা ভালদৰে কৰি আছনে মই গলে বহুত কথা কম ভাত খাবৰ সময়ত মাজে মাজে তহঁতলৈ বৰ মনত পৰে আৰু মিলিখো দেই ইটি তহঁতৰ দিগন্ত এৰা ভাতকেইটা খাওঁতে তাৰ মনত পৰিবই মা এই নৰসিংহ পাতৰ লগত সৰু সৰু মাছ দি বনাই খাবলৈ খুব ভাল লাগে এইবোৰ মাছ আজিকালি নোহোৱাই হ'ল নহয় আগতে আমি প্ৰায়ে খাওঁ অ মা এদিন নতুন মাটিমাহৰ লগত ঔটেঙাৰে বনাবি দেই মাকে কৈছ তই নিজে নবনাও কিয় ঐ আগলৈ এতিয়া মাটিমাহৰ আঞ্জা বনাবলৈ মাক লগত লৈ যাবি নেকি কথা ক'ব আহিছে যায়তো মই তোক কোৱা নাই নহয় কি হ'ল নবৌ ভাৱত বিভোৰ হ'লা দেখোন লৰাৰ চিঠি আনিছো খুটা মুখে কিন্তু নাযাম দে নহয় হে নৰেন লৰাটোৱে বা তাত কি খাইছে কি হৈছে তোমালোকৰ ইমান হুলস্থুল কি হৈছে ছাৰ ইহঁতে আমাৰ প্ৰস্তাৱবিলাক ফালি পেলাইছে আমি নাই পেলাইছে ইহঁতে ফালি ৰবা মনে মনে থাকা ইলেকশ্যন লৈ কাজিয়া কৰিছা লাজ নালাগে তোমালোকৰ শিক্ষা অনুষ্ঠানৰ ভিতৰত অহা ভালি কৰিবলৈ যোৱা তৎক্ষণাত ক্লাছলৈ যোৱা যোৱা আপোনালোক আগবাঢ়ক গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং ৰাতিপুৱা ইলেকশ্যনৰ নামত ল'ৰাবিলাকে কাজিয়া কৰিছে বিধানসভাৰ ইলেকশ্যনৰ দৰে আজিকালি স্কুল কলেজতো কাজিয়া হ'বলৈ ধৰিছে ছাৰ স্কুল কলেজৰ পৰিৱেশবোৰ দিনক দিনে বেয়া হৈ গৈছে ছাৰ অকল স্কুল কলেজৰ পৰিৱেশেই নহয় দেশৰ পৰিৱেশো নষ্ট হৈ গৈছে মানুহে জীয়াই থকা কিছুমান দৰকাৰী কথাও যেন আমি পাহৰি পেলাইছো আৰু তোমাৰ ক্লাছ 11 বজাৰ পৰা আছে ছাৰ সন্ধিয়াকে মোৰ ঘৰলৈ পাক এটা মাৰিবা ঠিক আছে ছাৰ মোৰ ঘৰতো চিনি পোৱা নহয় ৰাইট তুমি আহিলা মই পেপাৰখন চাই আছিলো মাজনীয়ে কওঁতেহে মনত পৰিল তোমাক যে মই মাতিছিলো তাইক তুমি ক্লাছত পাইছা নহয় পাইছো ছাৰ কিন্তু আপোনাৰ ছোৱালী বুলি মই জনা নাছিলো মই পাহৰি আছিলো মাজনী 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 কি কৈছে বাবা মাৰাক মাতিছো বুলি কোৱাচোন মা শুনিছা নহয় তই সিহঁতিক চাহ কৰিবলৈ কোৱাচোন মই আহিছো অ'কে আহা বহা হেৰা মই যে তোমাক কৈছিলো এৱে দিগন্ত নমস্কাৰ তোমাৰ ঘৰ লক্ষীমপুৰত মই তোমাক তুমি বুলিয়ে কলো বেয়া নাপাবা বেয়া কিয় পাম তোমাৰ ঘৰত কোন কোন আছে মা দেউতা আৰু ভণ্টি এজনী আছে সুখী পৰিয়াল মাজনী গৈছো পাপা চাওঁ শুনাচোন পম্পী আমাৰ একমাত্ৰ ছোৱালী বৰ মৰমৰ মাজেদি তাই ডাঙৰ হৈছে তাইক আমি টানকে একো ক'বই নোৱাৰো ক্লাছত বাৰু তাই কেনেকুৱা ক্লাছত আচলতে ছাৰ মই এতিয়া কাকো বিশেষভাৱে জানিব পৰা নাই আজৰি সময়ত তুমি অলপ চাই দিবাচোন তুমি ব্যস্ত হৈ থাকিব পাৰিবা ঠিক আছে অন্তত তুমি বহি থকা সময়খিনি তাই পঢ়ি পাপা কাইলৈৰ পৰা তোমাক ছাৰে পঢ়াব কাইলৈ পৰা আধা ঘণ্টা পঢ়িলে কিন্তু নহব ছাৰে বা কিমান সময় পঢ়ায় এই ধৰা ডেৰ ঘণ্টা দুঘণ্টা বাপৰে
এক ঘন্টামান বহি দিম আৰু শুনিছা তাই কথা বাইদেউ গৈছো চাহ দিছো বলা ভিতৰতে চাহ কাপ খাওঁ গৈ অ বলা বলা মানে ওকে উঠি কালত পানী মানে ওকে উঠি আৰু শকত হবানে আয়ু সেউটি আৰু ৰূপেশক আহিও সেউটি কিবা এটা খাবি নেকি খাম তই বিদিলেও খাম নহয় অ হয় নেকি আনুগৰত ঐ তই মোক বি খুৱাই মাৰিব নালাগে মই এনে মৰিলো কি তই এনে মৰিলি তাৰমানে মই তোক মাৰিলো অ তো হয় জানো অ এনে এনে নকবি দে ঐ হয় সেউটি মনুৱে যে থকা কইনে মোৰ ভেলটোহে আছে ঐ প্ৰাণটো যে তোৰ হাতত অ সেউটি চাওঁ এইফালে আছে কেলে আৰু এইফালে আৰু আৰু অকণমান আহ আহি থাক চাইডকে কিনি যাবি এইফালা এইফালা ঐ অ সেউটি হেৰি ফুলবোৰ বাৰুটো কেনেকুৱা লাগিছে কোনবিলাক এইবিলাক ধুনীয়া লাগিছে ন অ সেউটি তই কিন্তু এপাহ বৰ ডাঙৰ ধুনীয়া ফুলৰ অ সেউটি ঐ কোনো নাই কোনো নাই গালত ঠিক উত্তা দে নাই কেতিয়া ভাল দিন আহিব তোক বাৰু ফুল পুলিকেইটা খুচৰিবলৈ কলো আৰু তই সেউতিৰ লগত মুখ চুপতি মাৰিছ ক'তনো মুখ চুপতি মাৰিলো বাইদেউ এটাই খচখচকে আহি সুধিলে কি সুধিলে তাই সুধিলে বোলে এইজোপা কেতিয়া ফুলিব সেইটো এইজোপাত ফুল ফুলে নেকি তাকেতো বাইদেউ মই কৈছো এইজোপাত ফুল নুফুলে তাই কৈছে ফুলে আপুনিয়ে কওকচোন এইজোপাত বাৰু ফুল কেতিয়া ফুলিব বাইদেউ যা সেইটো ফুলিলে নিজে দেখিবি নহয় এতিয়া সোনকালে ফুল পুলিকেইটা খুচৰি বজাৰৰ পৰা আহগৈ যাম বজাৰলৈতো যাম চাকৰি ধৰা আগতে মই আপোনাক সুধিছিলো নহয় বজাৰ কৰা ডিউটি আছেনে নাই আচল প্ৰফিটটোতো তাতে কি হল মেডাম অকলে অকলে যে তোমালোক হয় আমি চিনি পাইছে তেতিয়াহ'লে কি লাগে তোমালোক পৰীক্ষাত যে নকল হৈছিল তাৰ এটা প্ৰেজেণ্ট দিবলৈ আহিছো বলক এতিয়া আমাৰ লগত পাগলাবি নকৰিবা ৰাস্তাই এতিয়া পাগলামি মেডাম দেখিছো বেছ সাহসী মহিলা বে সাহসীয়ে নহয় বে অলপ আমাৰ লগত ফুৰিবগৈ আখত ফালি নকৰিবা ভালদৰে পঢ়া শুনা কৰিব নোৱাৰা নকল কৰি পৰীক্ষাত পাছ কৰিবলৈ লাগে মেডামে আমাক চিনিয়ে পোৱা নাই চিনাকি টোকে দি দিওঁ নকলসৰীয়া মহিলা দেখি গুণামি কৰিব লাগিছে হা আপুনি মই প্ৰকৃতি বেজ বৰুৱা শংকৰদেৱ কলেজত শিক্ষকতা কৰোঁ ল'ৰাকেইজনক আপুনি চিনি পায় নেকি পাওঁ আমাৰ কলেজৰে ছাত্ৰ নকল কৰোঁতে ধৰা পৰিল আৰু ৰাষ্ট্ৰীকে ধৰিল এতিয়া মোৰ ওপৰত প্ৰতিশোধ ল'বলৈ বিচাৰিছে আপোনাৰ ঘৰ এইখিনিতে অলপ আগত আপুনি যদি বেয়া নাপায় মই আপোনাক থৈ আহোঁ মই বেয়া একো নহয় বলক ঠিক আছে আহক বাহিৰতে ৰবনে আহক মাৰ লগত চিনাকি কৰিলো আজি নুসোমাওঁ পাছত এদিন নাই নাই মাক লগ নোপোৱাকৈ গ'লে মায়ে বেয়া পাব
বলো আহো নমস্কার। এখেতে মোক আজি ডাঙৰ বিপদৰ পৰা ৰক্ষা কৰিলে। মই কৈ থাকো দিনকাল বেয়া, সাৱধানে চলিবি। আজি তুমি আহি পালাহি কাৰণেহে। নাই নাই, সেইটোনো কি কথা, মানুহৰ বিপদত সহায় কৰাটো মানুহৰ কৰ্তব্য। আপোনালোকৰ কথা পাতিহে আছো, এতিয়াও পৰিচয় হোৱাই নাই। মোৰ নাম প্ৰভাত, প্ৰভাত দত্ত, ঘৰ নজন গাঁও। বেছি দূৰত নহয়, 6 কিলোমিটাৰমান হ'ব। ঘৰত কোন কোন আছে? মা দেউতা আৰু মই। মই ডাঙৰ, মই সৰু। বাৰু বহা, মই চাহ একাপ কৰোঁগৈ। হ'ব বহক। আপুনি চাকৰি কৰে? নকৰোঁ। ব্যৱসায়? খেতি কৰোঁ, চাহৰ খেতি, সৰিয়হৰ খেতি, মাছৰ খেতি। মোৰ প্ৰিয় মানুহ খেতিয়ক। ধন্যবাদ। আপুনি ছবি আঁকে? আজৰি সময়ৰ কাম। সুন্দৰ হৈছে। ধন্যবাদ। সংগীত চৰ্চাও চলে যেন পাওঁ, মাজে মাজে মন ভাল লগাওঁ। আপোনাৰ দৰে শিল্পী এগৰাকীকে মই বিচাৰি ফুৰিছিলোঁ, আপুনি মোক এটা সহায় কৰি দিব লাগিব। কওকচোন কি সহায়? আমাৰ এটা সংঘ আছে, উদয়ন সংঘ, আপুনি তাত ছবি আৰু সংগীত শিকোৱাৰ দায়িত্ব ল'ব লাগিব। মই পাৰিম জানো? কিয় নোৱাৰিব, নিশ্চয় পাৰিব। আপোনালোক দুয়োৰে বাহিৰে ঘৰত কোন কোন আছে? ভাইটি আছে, ইউনিভাৰ্চিটিত পঢ়ে, আৰু দেউতা। দুবছৰ আগতে উগ্ৰপন্থীৰ হাতত নিহত হৈছিল। উগ্ৰপন্থীৰ হাতত? কি দুখত? দেউতাক আছিল নিৰ্ভীক সাংবাদিক, মোৰ চকুৰ আগতে তেখেতক গুলীয়াই হত্যা কৰিছিল। মৃত্যু পৰ কৰোঁ, আধা ঘণ্টা সময় মানুহটোৱে চটফটাই পৰি আছিল, মই সাৱটি ধৰি কেৱল কান্দিছিল। একো দুখ কৰা নাছিল, সঁচা কথাখিনি সাহসেৰে কৈছিল, আৰু সেয়াই হয়তো তেওঁৰ দুখ আছিল। অসহ্য বেদনা লৈ মই জীয়াই আছো। বেয়া নাপাব, আপোনাক দুখহে দিছো। নাই নাই, বেয়া কিয় পাম? মই এতিয়া গৈ থাকো, যোৱা, মাজে মাজে আহি থাকিবা। আহি থাকিম। তোমাক তোমাক বৰ আপোন আপোন লাগিছে। মোৰো, এতিয়া আহোঁ, আহিছোঁ। দাৰ্শনিক ফেয়াৰবেখে আকৌ প্ৰথাগত ধৰ্মক বিৰোধিতা কৰিছিল। দাৰ্শনিক ফেয়াৰবেখে প্ৰথাগত ধৰ্মক বিৰোধিতা কৰিছিল, যি ধৰ্মক ঈশ্বৰক এক অলৌকিক সত্তা হিচাপে ধাৰণা কৰা হয়, অলৌকিক সত্তা হিচাপে ধাৰণা কৰা হয়। তেওঁ এটা নতুন ধৰ্মৰ কথা দৃঢ়তাৰে কৈছিল, যি ধৰ্মৰ মাজত ঈশ্বৰৰ স্থান মানুহে অধিকাৰ কৰিব পাৰে, যাৰ প্ৰধান নীতি হ'ব এজন মানুহে আন এজন মানুহক ভাল পোৱা। তাৰ মানে আপুনি মোক ভাল পাব লাগিব আৰু মই আপোনাক ভাল পাব লাগিব, এইবোৰ ধৰ্মই ভাল। ইয়াৰ পিছত কিতাপ বন্ধ, 1 ঘণ্টা পাৰ হ'ল, এতিয়া আমি কথা পাতিম। আৰু পঢ়াৰ কথা এখন পাতিলো, আৰু কি কথা পাতিলো? কি কথা, কালি ফুৰিবলৈ যাম, যাবনে? কলৈ যাবা? পাৰ্কৰ ফালে। ঠিক আছে, যাম। অমা শুনা, মোক মাতিছা? অমা, কালি আমি ফুৰিবলৈ যাম বুলি ভাবিছো, যামনে? কোনফালে যাবা? চেণ্ট্ৰেল পাৰ্কৰ ফালে। বাইদেউ ওলাব।
মা যাবা জানো তোমালোক ফুৰি আহাচোন বাৰু মই আনি দিন যাম পঢ়া শুনাবোৰ বজাই ৰাখি ফুৰা চকা কৰিলে মোৰ আপত্তি নাই ঠিকে বাইদেউ জীৱন গঢ়াৰ এইটো উপযুক্ত সময় মই কৈয়ে থাকো সময়ৰ মূল্য বুজি কাম কৰিলে কেতিয়াও বিপদত নপৰ ওকে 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 মই তোমালোকৰ সকলো কথা শুনিম কিন্তু আপুনি মোক কওক কাইলৈ আপুনি মোৰ লগত ফুৰিবলৈ যাবনে নাই ঠিক আছে যাম হলটো Oh,
ভাল লাগিছে স্যার। অসমৰ আন চহৰতকৈ পৰিবেশটো শান্ত। শেহতীয়াভাৱে সুৰাৰ বিপণীবোৰে কিছু চিন্তাত পেলাইছে। সঁচা কৈছা, এফালে সুৰাৰ যোগান আৰু আনফালে পিষ্টলৰ যোগান। হা, এটা জাতিক ধ্বংস কৰিবলৈ ইয়াতকৈ আৰু একো নালাগে। ৰাতিপুৱাই বাতৰি কাকতত প্ৰথম পৃষ্ঠাত শাৰী শাৰী মৃতদেহৰ ফটোবোৰ যেতিয়া দেখোঁ, তেতিয়া ভাৱ হয় আমি যেন দিনে দিনে অন্ধকাৰৰ পিনে গতি কৰিছো। ডেফিনেটলি ছাৰ। আৰু ছাৰ, বন্দুকৰ সংস্কৃতি যেতিয়া কলমৰ সংস্কৃতিক গ্ৰাস কৰে, তেতিয়াই এটা জাতিৰ ধ্বংস হয়। কিন্তু কিছুমান বুদ্ধিজীৱীৰ কলমেৰে ওলোৱা বিষাক্ত শব্দ কিছুমান বন্দুকৰ গুলিতকৈ কিন্তু ভয়ংকৰ হ'ব পাৰে, যাৰ কাৰণে অসম ৰাজ্য এনেকুৱা অৱস্থা। আচলতে ছাৰ, আমাৰ মাজত কিবা এটা বস্তুৰ অভাৱ হৈছে। হা, সেইটো হৈছে শুদ্ধ ৰাজনৈতিক দৰ্শন, কিন্তু আমাৰ মাজত ভাল নেতৃত্বৰো অভাৱ। ছাৰ, বৰ্তমানৰ নেতাবোৰ দাৰ্শনিকৰ দৰে আবিৰ্ভাৱ হয় যদিও আচলতে ঠক প্ৰবঞ্চকৰ ৰূপ ধাৰণ কৰে। এখেতে ৰাজনীতিৰ কথা পাতি খুব ভাল পায়, মই আকৌ বৰ আমনি পাওঁ। তুমি আমনি পোৱা নাইতো? নাই নাই বাইদেউ, কি কথা কৈছে? তুমি কাইলৈকৈ কেতিয়া ঘূৰিবা? বন্ধৰ দিন কেইদিন ঘৰতে থাকিম বুলি ভাবিছো। আমালৈ কি কি আনিব? কি কি লাগিব কোৱা, পিঠা পনা বৰা চাউল জহা চাউল যি কোৱা। তুমি আমালৈ ইমানবোৰ বস্তু ভৰাব নালাগে, অৱশ্যে পাৰিলে বৰা চাউল জহা চাউলকে দুটামান আনিবা। ঠিক আছে, মই উঠো বাইদেউ। নাজানো বুলিনো তই কেনেকে জানিলি? ইমান দূৰ ৰাস্তা মই জানো কাৰণে তোৰ চাইকেলখন চলাই আহিলো। তইচোন বহুত দূৰ পালিগৈ, এবাৰ গৈছ পূবে, এবাৰ গৈছ পশ্চিমে, এবাৰ গৈছ উত্তৰে, এবাৰ গৈছ দক্ষিণে। ঐ, মই তোৰ দৰে পূবা পশ্চিমাকৈ চাইকেল চলাব নাজানো নহয়। কিয় নাজানিবি? ঐ অনিধক, মই তোৰ দৰে গেলা সোপা খাই অহা নাই নহয়। কিয় নেখেলি? ঐ ৰাস্তাতে এক মিনিট, এক মিনিট জিম ৰহ। আচ্ছা, তই মোক আগতে চিঞৰ কৰি দে। ইমান ভালকে নিচা লগাই আহিছিলো, তই একে খুন্দাই আহি পেলাই মোৰ নিচা ফালি দিলি। আজি বাৰু মই শুই উঠিয়েই মোৰ সেউতীজনীৰ মুখখন নেদেখিলো নেকি বাৰু? তাৰমানে মোৰ আজি বজাৰৰ প্ৰফিটৰ ভাগ এটা যাব। কি ভাবি আছা? দিছো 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 দিছো। এই 15 টকা দিলে হ'বনে? 15 টকা নাই নহয় আৰু। আকৌ লগ পাম দেই। আকৌ লগ নালাগে, পাব কেলৈ খুন্দি আৰু। নমস্কাৰ।
সভাৰ উদ্দেশ্য ব্যাখ্যা ইমানেই। এতিয়া বিশিষ্ট অতিথি মাননীয় সমাজ কল্যাণ মন্ত্রী শ্রীযুত হৰেণ হাজৰিকা দেৱক ৰাইজৰ উদ্দেশ্যে দুআষাৰ কবলৈ অনুৰোধ জনালো। সভ্য ৰাইজ, আজি আমি ইয়াত কি কাৰণত সমবেত হৈছো সেয়া আপোনালোকে জানে। ৰাইজ, আজি দেশত জনসংখ্যা বৃদ্ধির লগে লগে দেশত মদ্যপান করা লোকের সংখ্যাও বৃদ্ধি হয়েছে। অত্যাধিক মদ্যপানে মানুষের সাংসারিক জীবন ধ্বংস করে পেলাইছে। ইয়েস ইয়েস স্যার, আই এম দ্য এক্সাম্পল। মদ খাই মই মোর সংসার ধ্বংস করে দিল। স্যার একদম ঠিক কথা কইছে রে, মই ধ্বংস হয়ে গেল। দেখিলে সঁচা কথা ৰাইজ, মদে মানুহৰ শৰীৰ অসুস্থ কৰে। সেয়েহে ৰাইজ, মদ্যপান কৰাৰ পৰা আপোনালোকে বিৰত থাকক। এই অভিযান আমি গোটেই দেশতে আজি আৰম্ভ কৰিছো। দেশক নিচাযুক্ত দ্ৰব্যৰ পৰা মুক্ত কৰক। আমি আজি দেশ উদ্ধার করব লাগিব। এবার মেটেকা গছত পদুম ফুল ফুলাব। বল চাও, বলাচন কথাটা আলোচনা করে চাও। স্যার, অ স্যার, কালি রাইজে মিটিংর মোর বক্তৃতা শুনি কেনে পালে? খুব ভাল পাইছে স্যার, রাইজে শলাগি গেছে। প্রতিখনতে 1,00,000 দিবা। এরা গোল্ড মাস্টার এতে আজিকালি 40,000 উপর, আর ওয়াইন শপত তোমালোকে 1,00,000 তলত কেনেকে দিবা? হে বাড়িখনত 3,00,000 ধরো স্যার, আমার ফালেও চাব। আর আপনার লগত আমি লাগি। হব হব হব, কাকতি স্যার, কাইলৈ আপোনালোকৰ ফাইলটো উলিয়াই দিবা। হ'ব, সময়ত কিন্তু তোমালোকে মোক লাগি দিব লাগিব। হ'ব স্যার, হ'ব স্যার। প্রয়োজন থকার বাবে আইছো। ভালে ভালে রাস্তা এই দে, আর যদি নিদিও ভন্টি, তুমি আমার লগত আহা। ঐ, ইহঁতক ক্লাবলৈ লৈ গ'ল। ঐ আহ, আহ, ভয় কৰিব নালাগে। ঘৰ? মোৰ খুটি। জিলা? ডিব্ৰুগড়। ঘৰত কোন কোন আছে? দেউতা, দেউতাৰ বৰ অসুখ, দেউতালৈ মোৰ বৰ মনত পৰিছে। ঘৰত আন কোনো নাই নেকি? নাই, যোৱাবাৰ বানপানীয়ে মা আৰু ভাইটিক উটুৱাই নিলে। দেউতাই বুকুত সাৱটি মোক বচালে। ইহঁতে তোমাক কেনেকৈ পালে? মাহঁত ঢুকোৱাৰ পাছত দেউতাৰ অসুখ দেখুৱাবৰ বাবে মই জিলাৰ হস্পিটেললৈ আনো। তাতে বুঢ়ী মানুহ এজনীয়ে এঘৰ মানুহত মোক নি কাম কৰিবলৈ দিলে। তাৰ পাছত দেউতাৰ অৱস্থা দেখি মই টকাৰ কাৰণে তেখেতে লৈ যোৱা মানুহ ঘৰতে মই কিছুদিন কাম কৰিলো। পৰহি তেওঁকৈ ক'লেগৈ আন এঘৰত কাম কৰিলে দুখীয়াতকৈ বেছি টকা দিয়ে।
তেতিয়া মই অকাৰ বাবে তাৰ পৰা গুচি আহিলো নাকানি কৈ যোৱা ৰাতি 10 বজালৈকে মোৰ বুঢ়ী ঘৰত থাকিলে তাৰপিছত ইহঁত বুঢ় হৈ ওলালগৈ মই মনে মনে চব শুনিছিলো 20,000 টকাত মোক ইহঁতৰ হাতত বিক্ৰী কৰিছে বুঢ়ীয়ে মোক ইহঁতৰ লগত আহিবলৈ ক'লে মই আহিবলৈ অমান্তি হৈছিলো খুব কান্দিছিলো মোৰ মুখত সোপা দি ইহঁতে মোক লৈ আহিছিল বুজিলো তুমি চিন্তাত পৰিবা আপোনালোকে সকলো কথা শুনিলে ৰাইজ এওঁক আমি এতিয়া লৈ যাম সোনকালে থানাৰ যোগেদি বাপেকৰ ওচৰত গতাই দিম আহোঁ ধন্যবাদ ৰাইজে আমাক সহায় কৰিলে আমিও ৰাইজক সহায় কৰিবলৈ ভাল হয় আহিছোঁ সহযোগিতাৰ বাবে ধন্যবাদ অ'কে প্ৰভাত আৰু আলতাফ ইহঁতৰ ইমান হা বাৰে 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 আমাৰ কাম হাত দিয়ে ইয়াৰ ব্যৱস্থা মই কৰিম কৰিম মানে দ্বিতীয়বাৰ যাতে আমাৰ কামত হাত দিব নোৱাৰে কথাটো মনত ৰাখিবা সিহঁতক আমাৰ চিনাকিটো ভালদৰে দিব লাগিব আপুনি চিন্তা কৰিব নালাগে মই স্কুলত ফোন কৰিছো তুমি সিহঁতক অনাৰ ব্যৱস্থা কৰা হেল্ল' আমাৰ দত্তই কৈছো মই মন্ত্ৰী হাজৰিকাই কৈছো ইয়ে ছাৰ আপুনি কালি ছোৱালীজনীৰ লগত এৰেষ্ট কৰা ল'ৰাটো তাক এৰি দিয়ক ইয়াত সম্পূৰ্ণ দোষী ছাৰ ৰাইজে নিজেই সিহঁতক আমাৰ হাতত গোটাই দিছে সিহঁতৰ দলটো ছাৰ নানা সমাজ বিৰোধী কামৰ লগত জড়িত আছে বুলি আমাৰ হাতত প্ৰমাণ আছে ছাৰ মই আপোনাক এৰি দিবলৈ কৈছো ৰাইজৰ কথা আপুনি চিন্তা কৰিব নালাগে মই ৰাইজৰ প্ৰতিনিধি ৰাইজৰ কথা মই চিন্তা কৰিম মই যিটো কৈছো সেইটো কৰক অ'কে অ'কে ছাৰ অ মামা এই কি হ'ল চিঞৰিছো কিয় দাদাই কি হ'লনো নক কিয় দাদাই মোক বজাৰলৈ নিয়া কথা কৈছে বজাৰলৈ নিব খুজিছে নিজৰ দুখ থাকিবৰ কাৰণে যাতা কথাটো কব যাতা কথা আপুনি সেইফালে চাই বাইকখন চলোৱা নাছিল নে কাৰোবাক চাবলৈ ইচ্ছা গ'লে বাইকখন ৰখাব তাৰ পাছত চাব এনেদৰে খুন্দা মাৰি আনক ডিষ্টাৰ্ব নকৰে নহয় কিয় কি হৈছে কি হ'ল কি হৈছে ইয়াত ধুনীয়া ছোৱালী দেখা পাই যাবলৈ দিলে কি দুখ আপোনাৰ গাত মই দেখি আছো নহয় ছোৱালীজনীয়ে আপোনাক ঠিকেই কৈছে গাভৰু ছোৱালী চাবলৈ মন থাকিলে ক'ৰবাত ৰৈ চাব লাগে ততে ততে খুন্দিয়াই ফুৰিলে আপুনিও মৰিব অইনকো মাৰিব দিয়ক 500 টকা দিয়ক 500 টকা হিচাপ মতে আপোনাৰ 1,000 টকা ফাইন হয় মই বুলিহে 500 টকা লৈছো দিয়ক দিয়ক নহলে মটৰ চাইকেল থানাৰ পৰা লৈ আহিবগৈ চাওক চাওক মোৰ হাতত 50 টকাহে আছে আপোনাৰ মটৰ চাইকেলখনো চাগে আনৰ আপুনি কেনেকৈ জানিলে আপোনাৰ চেহেৰাটো দেখিয়েই গম পাইছো দিয়ক আপুনি কিন্তু খুব ভাল জ্যোতিষী দেই পিছে ছোৱালীজনী গ'ল কোনফালে এইফালে নে সেইফালে
কফি কাপ ভাল বনাইছে নহয়। কালি ক্লাছ কৰিবি নে? ঐ ঐ যাব বহক বহক, মই আপোনাৰ লগত কাজিয়া কৰিব অহা নাই। আপুনি বেয়া নাপাব, আচলতে মটৰচাইকেলখন স্পীডত চলোৱাৰ বাবে কণ্ট্ৰলৰ বাহিৰে হৈ গ'ল। এনিৱে মই সেইবোৰ ধৰি থকা নাই। না না, মোৰ যে বেয়া লাগি আছে সেইকাৰণেহে লগ কৰিব আহিলোঁ। গাড়ীত কোনো দাগ লগা নাই, গাড়ীত একো দাগ লগা নাই, অন্তৰত দাগ লগা বুলিহে ঘাক চাপিছো। সেইবোৰ চিন্তা আপুনি কৰিব নালাগে, ইমান সহজে মোৰ অন্তৰত কোনো দাগ লগাব নোৱাৰে। ৰিমঝিম যাওঁ বল, নহলে ঘৰত চিন্তা কৰিব। আহি পাবহি লাগিছিল, কেইটাত আহিম বুলি কৈছিলে? 3টা বজাত। আহি পাবহি লাগিছিলে। ঐ চুলিখিনি ঠিক কৰি ল, কলাৰ ঠিক কৰি ল, ড্ৰেছযোৰ ঠিকে আছেনে? আছে আছে, তই এনেও হেণ্ডছাম। থেংক ইউ দোস্ত, থেংক ইউ। ও দোস্ত, হ্যাঁ আগে। খুন্দিয়াইছিল ল'ৰাজন গৌতম দাৰ লগৰ। হে কি হ'ল, কিবা কৈছে নেকি? গৌতম দাই শুনি হাঁহিছে আৰু ল'ৰাজনৰ লগত মোক চিনাকিও কৰাই দিছে। আৰে গৌতম দা, তোমালোক তোমালোকৰ গাড়ীখন দেখি সোমালো, ভাবিলো পম্পি আছে যেতিয়া ৰিমঝিমটো থাকিবই। পম্পি ভাল, তোমাৰ ভাল? আপোনাৰ ভাল? তুমি মোৰ বন্ধুৰ লগত কাজিয়া কৰিলা, এতিয়া চিনাকিটো হৈ লোৱা? নাই নাই, চিনাকি আছে, কিন্তু সেইটো চিনাকি এৰি আজি আকৌ নতুনকৈ চিনাকি হ'ব বিচাৰিছো। সেইটো হ'ল গাড়ীৰ খুন্দাৰ চিনাকি, আৰু এইটো হ'ল মনৰ খুন্দাৰ চিনাকি। সেইদিনা ঘটনাৰ পাছৰে পৰা মই আপোনাক লগ কৰিব বিচাৰিয়ে আছো। মই জানো আপুনি মোক খুব বেয়া পাই আছে। নাই নাই, মই সেইবোৰ ধৰি থকা নাই। গুড ফ্ৰেণ্ড ৰাইট পম্পি? আৰে বন্ধুত্ব এক্সেপ্ট কৰা। অ'কে, আৰু তহঁতি কি আপোনাপুনি কৰি আছো? ঠিকে ঠিকে, আজিৰ পৰা তুমি অ'কে। বল পম্পি, বল গৌতম দা, অলপ ফুৰি আহোঁ। বলা, মাজে মাজে ফুৰিলে মনটো ভাল লাগে, নহয়নে পম্পি? ফুৰাত মোৰ বিৰাট চখ, লগে সংগে ফুৰিলেহে আচল আমেজটো পোৱা যায়, নহয় জানো ৰঞ্জন? কিন্তু লগ সংনো সদায় ক'ত পাম? কিয়, গোটাই ল'লে হ'ল। আচ্ছা আচ্ছা হ'ব, আমি দুটা মানে অলপ এইফালে যাওঁ, মানে নিৰলে কথা পাতো। ঐ তহঁত দুটাই কথা পাত, আহোঁ পম্পি ব'লা। পম্পি আহা, আমি অলপ এইফালে বহোঁ। ইয়াতে বহু। আই এম ভেরি লাকি। কিয়, তোমাৰ লগত বহি যে ইমান সুন্দৰ পৰিৱেশত কথা পাতিবলৈ পাইছো। এনেকুৱা সৌভাগ্য তোমাৰ আগতে কেতিয়াও হোৱাই নাই নেকি? হৈছে, কিন্তু ইমান ধুনীয়া মৰম লগা ছোৱালীৰ লগত বহি কথা পাতা এই প্ৰথম। চুলিত কিবা এটা পৰি আছে, ৰবা এক মিনিট, এক এক মিনিট, এইয়া ইহঁত ক'ত গ'ল জানো? বহুত দেৰি হ'ল, বোলাচোন চাই আহোঁ। বোলা, হ'ল নে তহঁতৰ কথা পাতা? হ'ল হ'ল, বল। ঐ যাওঁ বল, বহুত দেৰি হ'ল, বল আহোঁ দেই, যাওঁ, বাই বাই।
প্রথম ছাউনিতে কি যে হয়ে গেল আই মিন লাভ ধৈর্য ধর ওই স্যার মানুষে দেখলে পাগল বলে কব বল বল ঘর গিয়ে মাল পাই থাকি বল ওকে বল আজি ফুটি লাগিল নহয়নে পম্পি মাজে মাজে এনেকে ফুটি হৈ থাকিলে ভাল লাগে ৰঞ্জন দা বেছ ধনী মানুহৰ ল'ৰা তথাপিতো দেখিছ অলপো গভেম নাই ভাল লাগে নহয়নে তিনি বছৰমান হ'ল আমি পাঁচখন গাঁৱৰ মুঠ বিশজনে একেলগে কাম আৰম্ভ কৰিছিলোঁ
কিছুমানে গাহৰি ফাৰ্ম মুৰ্গীৰ ফাৰ্ম আৰু ফিচাৰী কৰিছে। আত্মসংস্থাপনৰ এটা সুন্দৰ প্ৰচেষ্টা। এৰা আমাৰ যুৱকসকলেও যদি অকল চাকৰিকে গুৰুত্ব নিদিয়ে এইদৰে আত্মসংস্থাপনৰ পথ বাছি লয় তেনেহলে আমাৰ নিবনুৱা সমস্যা যথেষ্ট দূৰ হ'ব। এই ক্ষেত্ৰত যুৱতীসকলৰ নিশ্চয় যথেষ্ট দায়িত্ব থাকিব। তুমিতো মোক সহায় কৰিবাই নহয় জানো? মই সহায় নকৰিলে তোমাক কোনে সহায় কৰিব? এতিয়া পিছে কোনফালে যাবা? তুমিতো আমাৰ উদয়ন সংঘৰ লগত চিনাকি হ'লাই, মোৰ ঘৰখনৰ লগততো চিনাকি হোৱা নাই। ব'লা আজি মই মোৰ ঘৰখনৰ লগত চিনাকি কৰি দিম। ঠিক আছে মা, আলহীলৈ আহিছো। এয়া প্ৰকৃতি বেজবৰুৱা, এয়া মোৰ মা, আৰু সেয়া মোৰ দেউতা। অঁ, তোমাৰ নামটো এয়া মুখত প্ৰায়ে শুনিছো, কিন্তু তোমাক আজিহে দেখিলো। আমাৰ সংঘত তুমিয়ে গান শিকোৱা নহয়? হয়। তোমাৰ ঘৰত কোন কোন আছে? মা আছে, দেউতা ঢুকালে। তই যে আজিকালি এওঁক সংঘৰ কামত লগাইছ, এওঁৰ ঘৰত গম পাই জানো? কেলে নাপায়, মাকৰ পাৰ্মিশ্যন লৈহে আহিছে। যা যা, তহঁত ভিতৰতে বহগৈ, মই গৈ আছো, যোৱা তুমিও যোৱা। হেৰি, আপুনি বাৰু কথাবোৰনো কেলে তেনেকে কয়? কিনো কলো, কথাবোৰ অলপ ভাবি চিন্তি কব লাগে। সিহঁতৰ মনটো বুজি পাইছো কাৰণেহে মই তেনেকে কৈছো। সিহঁততকৈ আমি পৃথিৱীলৈ বহুত আগতে আহিলো, বুইছা? গীতাৰ তুমি বজোৱা? আজৰি সময়ৰ কাম। ইণ্ডিয়ান ইকনমিক্স কোনে পঢ়ে? এসময়ত মই পঢ়িছিলো। এইখনটো ইউনিভাৰ্চিটিত লাগে? মই সেই ইউনিভাৰ্চিটিত থকা সময়তে পঢ়া। তুমি ইউনিভাৰ্চিটিত? চাৰি বছৰ আগতে ইকনমিক্সত ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈ পাছ কৰিছিলো। তাৰপিছত এচিএছ দিলো, ছিলেকশ্যনো পালো। তাৰপিছত এপইণ্টমেণ্ট নাপালো। পিছত গম পালো 3-4 লাখ টকাত এপইণ্টমেণ্ট লেটাৰবোৰ বিক্ৰী হৈ গ'ল। মোৰ সপোনবোৰ সপোন হৈয়ে ৰ'ল। আচলতে দালালবোৰৰ ওচৰত নিজকে বিক্ৰী কৰিব নোৱাৰিলো, সেয়েহে চাকৰি কৰাৰ ইচ্ছা মনৰ পৰা বাদ দিলো। বাৰু বাদ দিয়া এইবিলাক কথা, নাও আই এম হেপী। তুমি এওঁক কেনেকৈ চিনি পোৱা? অ, দিগন্ত ইউনিভাৰ্চিটিৰ হোষ্টেলত মোৰ ৰুমমেট আছিল, তুমি চিনি পোৱা নেকি? অ, মোৰ কলিগ, কেইমাহমানৰ আগতে আমাৰ কলেজত জইন কৰিছে। হয় নেকি? ক'ত থাকে জানানে? জানো, কিন্তু বন্ধত ঘৰলৈ গৈছে। দিগন্ত কিন্তু আমাৰ কলেজত সকলোৰে বৰ প্ৰিয়। সি তেনেকুৱাই, মুহূৰ্ততে সকলোকে আপোন কৰি ল'ব পাৰে, বহুত দিন তাক লগেই পোৱা নাই। ঠিক আছে, এইবাৰ ঘৰৰ পৰা আহিলে মই তোমাৰ কথা নিশ্চয় ক'ম। আচ্ছা, কালি আমাৰ ক্লাবৰ কাৰ্যসূচীত তুমি কিন্তু আহিব লাগিব। আহিবাতো। নিশ্চয়।
দেউজী শুৱনি এই মৰমৰ গাঁও মাটি কাটি আলি বাট আমি বান্ধি যাওঁ সেউজী শুৱনি এই মৰমৰ গাঁও মাটি কাটি আলি বাট আমি বান্ধি যাওঁ ৰাইজৰ বৰনাও বামে দিও যায় হেৰৌ ছোৱালীহঁত এটা কি বিচায় ৰাইজৰ বৰনাও বামে দিও যায় হেৰৌ ছোৱালীহঁত এটা কি বিচায় জাতি জনজাতি ভরা এটি নাম ঘর আমার গাঁত নাই কোনো পর জাতি জনজাতি ভরা এটি নাম ঘর আমার গাঁত নাই কোনো পর পরর মুখলে সাই রই থকা নাই হেৰৌ ছোৱালীহঁত নেথাকি বিচাৰ নেথাকি বিচাৰ ভাগ্যখন দেখুৱাই যাম বুলি আহিলো প্ৰভু যেন পাইছো দি নামটো বৃহস্পতি বেয়া শনি কোপজিষ্টিও বৰ ভাল নহয় ভবামতে হোৱা আশা আছেনে চাব লাগিব চাওকচোন চাওক প্ৰভু হব হব সোনকালে বিয়া যোগ আছে কিংকে কৈয়াকে কি কথা কি কলে আপুনি প্ৰভু বগাকে বগাকে ফকটকে ফকটকে মুখখন গোলকে সেইজনী লগত কেইটো মোৰ বিয়াখন হব অ তাৰমানে সেউতীৰ লগত মোৰ বিয়া নামটো সেউতী আপুনি মহান প্ৰভু আপুনি পুৰুষ নহয় অ মহাপুৰুষ বৰা চাউল জহা চাউল মালভোগ সকলো আছে বা ইমানবোৰ বস্তু তুমি আনিছা আমাক ভাল পাই কাৰণে আনিছে মা অ দিগন্ত ঘৰ প্ৰথমে কেতিয়া পালে কালি পালে বিচাৰ পাপা দেখিছা দিগন্তই আমালৈ কিমানবোৰ বস্তু আনিছে ইমানবোৰ বস্তু তুমি আনিছা হয় ছাৰ
ইমান দুর্বাত আমার কারণে কইয়া আনিছ নাই না স্যার কেটো আর কি ডাঙর কথা থ্যাঙ্ক ইউ বারো তুমি বহা মই তোমার পাছত কথা পাতিম ভাত খাই যাবা কিন্তু মা দেউতার স্বাস্থ্য ভালে আছে না হয় বহাছেন দিগন্তরা মোটা প্রশ্ন আছিলে বরক হলে মূল মতে ভঙ্গ বলা প্রশ্নটো উলিওয়া রূপসন মানে লালে কি করছে ভাত বলতো বহুত দেরি আছে সে কারণে তো কিছু ভাত মানে প্রশ্নটো চাইল মূর আসলতে একু প্রশ্ন নাই উলিয়া বলে কি কলা অলপ কথা পাতিবলৈ মাতি আনিলো কি কথা পাতিব প্রথমতে আপনি কক কি কম মূর দেখুন কথাই নাই আর কথা পাতিবলৈ তো একটা বিষয় লাগিব সিনেমার কথা খেলর কথা কিতাপর কথা আপনি এবার আমার কলেজের ম্যাগাজিন পড়িছে না দি থ গেছে চোহে হওয়া নাই পড়িবছন তাত মোর একটা কবিতা প্রকাশ পাইছে কি কবিতা তুমি লিখিছা আসলিত না না আসলিত কি হম কিন্তু শুনি ভাল লাগে চা চা দিয়াছো দিছো জীবন তারেই নাম জীবন তারেই নাম অলপ হাঁহি যত অলপ আঘাত পূৰ হয় যৌবনত জীৱনৰ বহু খিলাপাত যৌবন ৰংঘৰ পোৱা নোপোৱাৰ যৌবন বালিঘৰ আশা নিৰাশাৰ শৈশৱৰ ধেমালি সোঁৱৰণি হয় যৌবনৰ সেউজ বাগিচাত জীৱন তাৰেই নাম অলপ হাঁহি য'ত অলপ আঘাত কি চাইছে তোমাক চাইছো কিয় মোক আগতে দেখা নাই নেকি দেখিছো কিন্তু আজি তোমাক মই কবিতাৰ ভাষাৰে চাইছো পম্পি মই তোমাক এটা কথা কওঁ কি কথা মই তোমাক খুব ভাল পাওঁ তুমি মোক ভাল পোৱানে সেইটোৰ সুধিবলগীয়া কথা নে বাৰু ঠিক আছে তুমি মোক ইমান ভাল পোৱা বহুত বহুত মানে ইমান মাত্ৰ ইমান মাত্ৰ ইমান পম্পি আই লাভ ইউ আই লাভ ইউ টু রঞ্জন ও পম্পি তোমাৰ ঘৰ যে এখন টাউনৰ ওচৰত কথাটো মই আগতে গম পোৱা নাছিলো নহয় প্ৰকৃতি বাই কওঁতেহে গম পালো ঐ প্ৰকৃতিয়ে বাৰু মোৰ কথা কি কৈছে কচোন বিশেষ একো কোৱা নাই কিয় কিবা ক'ব লাগে নেকি মোৰ আৰু কি বিশেষ খবৰ লাগিব তই কচোন বিশেষ খবৰবোৰ বিশেষ মানুহবোৰহে জানে নহয় জানো গতিকে তোক কলেজৰ দিনৰ দোস্তাইবোৰ যোৱাই নাই নহয় কেনেকে যাব ৰুমমেট তুমি কোৱাচোন এৰা ৰুমমেট বুলি ক'লে কলেজৰ সেই আগৰ ফূৰ্তি দিনবিলাকৰ কথা মনত পৰে আচ্ছা ৰচোন তই যে সেই হনুমানৰ ফটোখনৰ আগত যে পুৱাগতিক ধূপজনা জ্বলাই যে এইটোৱেইটো কৰিছিলি আজিকালি পিছে কৰনে নাই এই সেইবোৰ কৰিবলৈ ক'ত সোমাইছে কোৱাচোন কলেজ টিউচন ভাত পানী বনাওঁতে দিনটো শেষ হয় তাৰপিছত আৰু ভাত পানী বনোৱা যদি গোটাই ল'লেই হ'ল আচ্ছা বাদ দে এইবিলাক কথা তই এতিয়া ওলা তোক মই আজি এঠাইলৈ লৈ যাম হয় নেকি ঠিক আছে তুমি বহা মই ওলাই লৈছো হা যা
এই ড্রাগস বিক্রি করা মানুষকেইটা আকো আহিছে হয় নেকি কত আছে সেই তিনিআলি যে ঘুমকি দোকানখন তার কাষতে রয়ে আছে তহঁতে এটা কাম কর ড্রাগস কিনার চলরে মানুষকেইটাক রাখি থবি মই ইন্সপেক্টর দত্তক লৈ গৈ আছো আজি সিহঁতক হাতে লাতে ধৰা পেলাব লাগিব হব ঠিক আছে গাড়ি দূত পম্পি আজি মই তোমাৰ পৰা এটা ডাঙৰ সহায় বিচাৰো তুমি কিন্তু না বুলি নকবা মোৰ সামৰ্থ্যৰ ভিতৰত যদি থাকে তেন্তে নিশ্চয় কৰিম অসম্ভৱ প্ৰস্তাৱ মই তোমাৰ আগত কেতিয়াও নিদিম তেনেহলেতো তোমাক সহায় কৰিবই লাগিব পম্পি তুমি বৰ ধুনীয়া তোমাৰ এই মৰম লগা চকু জুৰিয়ে মোৰ হৃদয় জয় কৰি পেলালে আই লাভ ইউ পম্পি আই পম্পি মই তোমাক সদায় কাষতে থকাটো বিচাৰো কোৱা থাকিবানে মোৰ কাষত অঞ্জন এই ক্ষেত্ৰত মই তোমাক কোনো সহায় কৰিব নোৱাৰিম প্লিজ প্লিজ পম্পি তুমি পাৰিবা আই এম সৰি তুমি তুমি কথাটো চিন্তা কৰা মই তোমাক সময় দিছো ৰঞ্জন প্লিজ এনেকুৱা কথা কৈ তুমি মোক আৰু আমনি নকৰিবা প্লিজ যাওঁ এই
ইমান সহজে হতাশ হলে প্রেমত কেতিয়াও সাকসেস হব নোৱাৰো। আচ্ছা প্রবলেমটো কত? প্রবলেমটো হৈছে সেই লেকচারারজন। খবরটো ময়ো পাইছো, কিবা এটা ব্যবস্থা করব লাগিব। তই কিন্তু টাকা খরচ করব লাগিব, রাজি? রাজি, যিমান টাকা খরচ করিব লাগে মই কৰিম, টকার চিন্তা নকৰিবি। ঠিক আছে, মই ব্যবস্থা কৰি আছো। প্রমিস প্রমিস। তার ব্যবস্থা আমি করিম, আপনি আপনার কাম করক। মা দেউতার আসিল, দেউতার ক্যান্সার হওয়ার বাবে চাকরি বিচারি ইয়ালো আহিল। চাকরি পালা? চাকরি প্রলোভন দি মূর সকলো কাহি নিলে, চাকরি নাপালো। মা দেউতার আগত আর মুখ দেখার সাহস মো নহল, সেই পথত ভরি দিল। ঘর সবই মোক চাকরি করা বলিয়ে ভাবে। এতিয়া তোমার টাকা লাগে? হয়। তেনেহলে তুমি আমার কামত হেল্প করো। কি কাম? তুমি করিব পড়া সকলো ধরনের কাম। পুলিশের কারণে ভয় করিব না লাগে, করিবা।
তোমাৰ নিচিনা এজনী ধুনীয়া গাভৰুৰ আমাৰ প্ৰয়োজন আছিল। তোমাৰ থকাৰ ব্যৱস্থা আমি কৰি দিম। তুমি তোমাৰ কাম কৰি যোৱা। কিন্তু মনত ৰাখিবা, বিশ্বাসঘাতকতাৰ শাস্তি মৃত্যুদণ্ড। এনেকৈ একেলগে বহি চাহ খালে চেনি নিদিলেও মিঠা মিঠা লাগে ন? কেলে চাহকাপত চেনি নিদিলো নেকি? দিছ দিছ, মই কথাটোহে কৈছো। হেৰি নহয়, তই এটা কাম কৰ। ক কি? ছোৱালী এজনী চাই বিয়াখনকে পাতি পেলা। তই তেনেকৈ কলি? অঁ, লগে ভাগে খাবলৈ পাবি আকৌ। ৱা, ইমান দিনে তেতিয়াহ'লে মই তোক এনেই চাই থাকিলো। তই চাই থাকিলে হপাই মই যাম। এই তেনেকে নকবি কিন্তু দেই, মই বৰ একা চেকা মানুহ। পুখুৰীটো দেখিছ, জাপ মাৰি মৰি থাকিম বাপেকে। মই মৰিম? মৰ। তই সঁচাকে মৰিবলৈ কলি? সঁচাকে কলো মৰিবলৈ। মই কিন্তু মৰিম কলে ক? নক নক নক। ঐ, মই মৰিম বুলি কওঁতে তোৰ বাৰু বেয়া লগা নাই নে? নাই লগা। সঁচাকে মই মৰিব লাগে? মৰ। মই যাওঁ। অঁ উঠো, মই উঠিলো কিন্তু ধৰ পিন। মই কিন্তু গলো। প্ৰমাণ পাই গলি তো। মই একো নাজানো ন তই মোক ইমান ভাল পাৱ বুলি। এতিয়া ইয়াত অকমান দুইটাই চিনেমা চিনেমা খেলবা। আইঅ, এতিয়া চিনেমা চিনেমা একো খেলিব নালাগে। তই আছো, তই তাত চিনেমা কৰিবি। তিতাগাৰে চিনেমা নকৰিবি। নালাগে তই তিতাগাৰে চিনেমা নকৰো। যদি এটা কাম কৰো, তিতাগাৰে বিহু ফাকিম আৰু বৰ মজা লাগিব। কি বিহু? ও সেউতি তুমি নো ভাল পাবানে, আইও সেউতি মা এটা দিবানে। ও সেউতি তুমি নো ভাল পাবানে, ও সেউতি মা এটা দিবানে। সেউতি, ও তহঁতৰ আকৌ কি হল? তিতি বুঢ়ী এখন কি কৰিছ? নহয় আইদেউ, মানে পুখুৰীত মাছ এটা ওলাইছিলে, ৰব নোৱাৰি দিলো যাব। মাছটো মাছটো মানে বাইদেউ পিছলি গুচি গল। তেনেহলে নাচিছ কি? নাচিছো মানে বাইদেউ হেৰি কাপোৰ শুকাবলৈহে নাচিছো। কি হল, ইমান মন মাৰি আছ যে? দিগন্ত নহাকে পাঁচদিনমান হল। পাপাক গাটো বেয়া বুলি কৈছিলে। কেনেবাকে বেছি হৈছে নেকি? মা, মই খবৰ এটা কৰি আহো নেকি? ঘৰটো চিনি পাও? অঁ যাচোন, খবৰ এটা কৰি আহকৈ।
কোনজন দাদা তুমি মই আসলে হৈছে নহয় বাহ যা ভাল পাইছেনে বেমার হওয়া দেখুন চেহারাই নাই আপনার মায়ে আপনার ঘরে মাতছে না যাও মই আর তোমার ঘরে কোনদিনে না যাও তোমার কারণে মই মোর মান সম্মান শেষ করব নোৱাৰো নহয় মোৰ আৰু সেই বিষয়ে কোনো কথা পতাৰ ইচ্ছা নাই দিগন্তদা চাওক মই কাৰ লগত নাচি বাগি ফুৰিছো আৰু আপোনাক কোনে গালি পাৰিছে আপুনি মোক নামটো ক'ব লাগিব আৰু মোক আপুনি প্ৰমাণো দিব লাগিব প্ৰমাণ দিব লাগে প্ৰমাণ দিব লাগেতো এক মিনিট ৰ এখন এখন কি এবোৰ এবোৰ কি ৱা দিগন্তদা মই অপমানিত হব লগা আছে সেইটো মোৰ কাৰণে ডাঙৰ কথা আজি চিঠিলিকে অপমান কৰিছে কালি ৰাস্তাত ধৰি অপমান কৰিব দিগন্তদা আপুনি প্ৰথমতে মোৰ কথাবোৰ শুনকচোন প্লিজ প্লিজ তোমাৰ আৰু মই কোনো কথা শুনিব নিবিচাৰো জানা মৰম কৰিছিলো মই বিশ্বাস কৰিছিলো কিন্তু তুমি মোৰ বিশ্বাসঘাতকতা কৰিলা মোৰ মৰমক দেউচি মোৰ মান সন্মানক আঘাত কৰিলা কি প্ৰয়োজন তুমি মোৰ ওচৰলৈ আছিলা কি লাগে তোমাক কি কৰিছো দাদা আপুনি মোক ফল বুজিছে মোৰ কথাবোৰ এবাৰ শুনকচোন তুমি আৰু মোক বুজাবলৈ চেষ্টা নকৰিবা ইমান মোৰ প্ৰমাণৰ পিছতো তুমি নিজকে লুকুৱাবলৈ কিয় ইমান চেষ্টা কৰি আছা তুমি ইয়াত এক মুহূৰ্ত থকাটো মই নিবিচাৰো প্লিজ লিভ মি এলোন যাবগৈ লাগে ঠিক আছে কেইটামান শব্দ সলাই দিছো বাকীবোৰ ঠিকে আছে গীতৰ কথাখিনি কেনেকুৱা লাগিছে সুন্দৰ তুষামত কৰা নাইতো তেনেকুৱা অভ্যাস আমাৰ নাই দেই গীতটো তোমাক লগ পোৱাৰ পিছত লিখা কিবা এটা অনুভূতি মনটোক চুই গৈছিল লিখি পেলাম তুমি যে ইমান ভাল গান লিখিব পাৰা মই ভবাই নাছিলো বাৰু এই ৰাজহুৱা কাম খেতি বাতি এইবোৰৰ মাজত তুমি কেনেকৈ গান লিখিবলৈ সময় পোৱা সময় ওলাই আৰু আচলতে কি জানা মানুহক মনৰ কথাবিলাক প্ৰকাশ কৰিবলৈ এটা মাধ্যম লাগে আৰু এই বাদ দিয়া এইবিলাক কথা তুমি গোৱাচোন তোমাৰ গান তোমাৰ সুৰতে তুমি গোৱা মই বাপৰে মই গান গাব নোৱাৰো দেই কিয় সৰুতে ক'তো গান গোৱা নাছিলা নেকি এতিয়া ডাঙৰ হলো নহয় সৰুতে গোৱা আৰু এতিয়া তোমাৰ সন্মুখত গোৱা বহুত পাৰ্থক্য আছে মোৰ সন্মুখত কি পাৰ্থক্য তুমি গাইছোচোন পাৰিবা লিখিব পাৰিছা যেতিয়া গাবও পাৰিবা ঠিক আছে মই লিখাখিনি পঢ়ি যাম তুমি সুৰত গাবা বুজাব নোৱাৰো মোৰ তোমালৈ মৰম আছে বা কিবা দিবও নোৱাৰো মিৰিৰ কাহানি সঁচা মৰমৰ প্ৰমাণ কাণ পাতি শুনিলে বুকুতে থৈ গান শুনিবা হৃদয় কপোৱা গান অনুভৱে
অসীম আকাশে কব জানো পারে নিজর কিমান উদারতা, বিশাল সাগরে নাই কব নয় কিমান নিজর গভীরতা। মরম আকাশ জানা, মরম সাগর মানা, মরমজন লুইতর বলিয়াবা, অনুভাবে অনুভাবে প্রেমর উমান। তোমার কণ্ঠটো ভাল, তুমি গান গাবও পারিবা। তুমিহে ভাল পাইছা, আনে ভাল নাপাবও পারে। ঠিক আছে, আমি দুয়ো একেলগে এবার রাইজৰ আগত গাম। দেখিবা রাইজ উঠি দৌৰ মাৰিব, তেতিয়া গম পাবা। তুমি কিয় এনেকুৱা মুঠৰ ওপৰত, তুমি মোৰ লগত এবাৰ গান গাবই লাগিব, চাবা তুমি পাৰিবা। গাম বাৰু, এবাৰ তুমি এটা গান লিখা, মই সুৰ দিম। মনত থাকিবতো, আগতে তুমি লিখাচোন। প্ৰকৃতি, বহুত সময় হ'ল, মই গৈ থাকো দিয়া। যোৱা। উঠিম নেকি? হাই, তহঁতে কি চাই আছ? ইয়াৰ গাড়ীটো চা। আমার কামত বহুত বাধা দিলি, বহুত বাধা দিলি। ইয়ার পরিণাম কি হবো অল্প পছত ভালকে গম পাবি। দুর্গাত পুরুষত ব্যস্ত কালে বাণীটা মানতা কেন্দ্রে কথা নকলি। ইয়ার উপর ভালকে নজর রাখ। Thank you.
ভাল দামত সময় নহলে তুমি হয়তো মোক এই অবস্থাত নেদেখিলাহেঁতেন। এইবাৰৰ পৰা অন্তত ৰাতিৰ ভাগত সাৱধানে চলিবা। কি হয়, ভয় খাইছা নেকি? নিজৰ প্ৰাণটো বচাই ৰাখিলেহে সমাজৰ কাম কৰিব পাৰিবা। বেয়া মানুহবোৰৰ লগত যুঁজি থাকিলে নিজৰ প্ৰাণৰ সংশয় হয়। চিন্তা নকৰিবা, মই তোমাৰ ওচৰৰ পৰা ইমান সোনকালে আঁতৰি নাযাওঁ। তেনেকৈ নকবা। দিগন্ত বৰুৱা পম্পীহঁতৰ ঘৰলৈ নহা হৈছে। সঁচা? তই কেনেকে গম পালি? সিহঁতৰ ঘৰত কাম কৰা ল'ৰাটোক মই চিনি পাওঁ, সি খবৰ দিছে। এবাৰ লগ ধৰো নেকি? আৰে ধৰো নেকি মানে, সুযোগটো তই গ্ৰহণ কৰ। কেনেকৈ লগ পাম? আবেলি মাজে মাজে গাড়ীখন লৈ ফুৰিবলৈ ওলাই যায়। লগত কোনোবা যায় নেকি? অকলে যায়। তেন্তে ঠিক আছে, কাইলৈ আবেলি ঠিক 4 বজাত। অ'কে অ'কে। হাই পম্পি। হাই ৰঞ্জন, ক'ৰ পৰা? এ অলপ ওলাই আহিছো, ভালে আছা? আছো ভালে। কি হল, তোমালোকক দেখোন নেদেখাই হলো? আমি এটা বেলেগ কামত ব্যস্ত হৈ আছিলো। সেইদিনা যে ইমান ভাল লাগিলে, তোমালোকৰ কথা মই মাক কৈছো, মায়ে তোমালোকক বৰ ঘৰলৈ মাতিছে, আহিবা। যাম, এনে গধূলি আমি ফ্ৰীয়ে থাকো। তেনেহলে কাইলৈ গধূলি আহা আমাৰ ঘৰলৈ, আহিবা। অ'কে। গধুন্দা, মনত থাকিবতো? থাকিব থাকিব। ঠিক আছে তেনেহলে, বাকীখিনি কথা ঘৰতে পাতিম, যাওঁ, বাই বাই। বাই বাই। পম্পীয়ে দুদিনমানৰ আগতেহে মোক কথাবোৰ কৈছে।
মই বাইদেউ আসলে বহুত আঘাত পালো এনেকুৱা কিবা এটা হ'ব বুলি তাইও ভবা নাছিলে আৰু তাইৰ লগত বান্ধৱী ৰিমজিমো আছিল এনেকুৱা বদমাছ ল'ৰা থাকিব পাৰে মই এতিয়াই বুজিব পাৰিছো তুমি ইয়াতে বহা মই মাতিলে ওলাই আহিবা সিহঁতে কি কয় শুনাচোন পম্পীয়ে তোমালোকৰ কথা কৈয়ে থাকে তোমালোকৰ ঘৰ ক'ত আমাৰ ঘৰ মিলন নগৰত মা এয়া ৰঞ্জন আৰু সিয়া গৌতম পম্পীৰ মুখত তোমালোকৰ কথা শুনিয়ে আছিলো মই বুলি এদিন মাতি দিবা চিনাকি হ'ম আমাৰো আপোনালোকক লগ পাব বৰ ইচ্ছা গৈ আছিলে সেইদিনা পাৰ্কত ফুৰাৰ কথা মই মাক কৈছো ইমান ভাল লাগিলে সেইদিনা নহয়নে আমাৰো বৰ ভাল লাগিলে নহয়নে দিগন্তদা অকণমান ইফালে আহকচোন আৰু কোনোবা আছে নেকি দিগন্ত পম্পী ক্লাছ লোৱা শিক্ষকজন চিনাকি কৰি দিওঁ ভাল পাবা নালাগে নালাগে আমি যাওঁ আপোনালোকৰ লগত চিনাকি হলো হল আৰু ৰব ৰব চাহ একাপ খাই যাওঁ হব হব আমি চাহ খায়েই আহিছো ৰবা ইমান লৰালৰি নাই তাৰমানে আমাৰ অইন এটা কাম আছে ন গৌতম হয় পাছত আহিম প্ৰথম আহিছা চাহ একাপ খাই যাওঁ অইন এদিন খাম আপোনালোকৰ লগত চিনাকি হলো হল আৰু বাইদেউ দিগন্তদা মই যে আপোনাক কৈছিলো এখেত ৰঞ্জন শেখৰ আৰু সেয়া গৌতম দা আমি যাওঁ আমাৰ এটা দৰকাৰী কাম আছে ন হয় বাহ মই বহিবলৈ কৈছো ইমান নাৰ্ভাছ হৈছে কিয় কি হৈছে তোমালোকৰ নাই একো হোৱা নাই গৰম উঠিছে নেকি গৰম উঠিছে গৰমটো উঠিব নালাগিছিল ৰঞ্জন এই খামটোৰ ভিতৰত কি আছে চোৱাচোন চোৱা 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 আমি ফুৰিবলৈ যোৱা ফটোবোৰ তুমি তুলিছিলা কি কথা ক'বলৈ আছে নিজৰ ফটো নিজে তুলিব পাৰে নেকি কোনোবা তুলিলে তোমালোকে ক'ব নোৱাৰা ৰিমজিমে তুলিলে নেকি তাৰ ভিতৰত থকা চিঠিখন পঢ়ি চোৱা তোমাৰ বন্ধু দেখোন পলাইছে পলাইছে চোৰ ধৰা পৰিল ভাবি চোৱাচোন তোমালোকৰ নিচিনা ল'ৰাই এনেকুৱা কাম কৰিব লাগেনে মোক আপোনালোকে মাফ কৰি দিয়ক প্লিজ ইমান ডাঙৰ ভুল কৰিছা মই পুলিচত দিম ছাৰ সেইটো ভুল নকৰিব মই এইবোৰ একোৱেই নাজানো এইবোৰ চব গৌতমে কৰিছে মই পম্পীক ভাল পোৱা বাবে এইবোৰ ঘটিছে কিন্তু মই ভাল পোৱাটো কি অপৰাধ মইতো সকলো স্বীকাৰ কৰি আপোনালোকৰ আগত ক্ষমা বিচাৰিছো ঠিক আছে তোমাৰ ভাল পোৱাখিনি পম্পীক ভণ্টি হিচাপে দিবা মোৰো তোমাক নিজৰ দাদা হিচাপে ভাল পোৱাৰ অধিকাৰখিনি থাকিব ময়ো তেন্তে আজিৰ পৰা তোমাৰ বন্ধু মই আহোঁ বাইদেউ আপোনালোকে মোক বেয়া নাপাব নাই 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 নাপাওঁ বেয়া নাপাওঁ আহোঁ যোৱা আৰে দোষ আহিলি পম্পীয়েতো বুদ্ধি কৰি মাতি নি ফচাই দিলে মই তোক কাইদা কৰি ফুটি দিলো বে ফুটি দিলি তই মোক বৰবাদ কৰি দিলি তোৰ কাৰণে মোৰ মান সন্মান চব শেষ হৈ গ'ল ৰিলেক্স দোষ দোষ নামাতিবি দোষ বুলি তোৰ দৰে ইমান বেয়া বুদ্ধি দিব পৰা মানুহ এই ৰঞ্জনৰ দোষ হ'ব নোৱাৰে আজিৰ পৰা তোৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই ৰঞ্জন এই ৰঞ্জন কৈ ভুল বুজিছিলি এতিয়া আচল কথাটো গম পালে নহয় সঁচাকৈ পম্পী মই তোমাক বহুত বেছি কষ্ট দিলো আচলতে কি জানা জানৈ বেছি মৰম থাকে তেওঁৰ পৰা পোৱা অলপ আঘাতে অন্তৰত বহুত বেছি আঘাত দিয়ে পম্পী কোৱাৰ দৰে মোলৈ সঁচাকৈ মৰম আছে জানো এবাৰ তুমি নিজকে সুধি চোৱা Oh
মই মোৰ বন্ধু গৌতমৰ কথা শুনি এনে কাম কৰিলোঁ।
এভরিথিং এভরিথিং ফেয়ার ইন লাভ এন ওয়ার প্রেম আর যুদ্ধর বাবে সকলে শুদ্ধ আর এই ভুলের বাবে আপনি অনুতপ্ত হয়েছে যেটা মানে আপনার বেয়া পাই থাকার কোনো যুক্তিই থাকবে না আপনার কথাই মোর অন্তরের বুঝা পাতলাই পালালে আর এটা মানে বুঝব পারিছো যে মত করা ভুলের বাবে মোট দুটা লাভ হল দুটা লাভ কেন এরা দুটা লাভ ফুলর মাজেরে পম্পির দরে এজনী ভাল ভন্টি পালো আর আপনার দরে বন্ধু পালো আপনি বারু মোর বন্ধুত্ব অ্যাকসেপ্ট করবনে আরে কি কথা কছে মতো সেদিনে স্বীকার করছো তেনহলে আজির পর আপনার সকল কামর সঙ্গী ময় এটিয়ার পর আপনি না তুমি রাইজ গাড়ি আইছে আপনাকে কোনো রাস্তা এড়িয়ে দিব রাস্তাটো আপনাদের কিয় বন্ধ করেছে এই প্রশ্নের উত্তর আমি মন্ত্রী মহোদয়কে দিম আপনি অনুগ্রহ করে টিকিটক পঠিয়ে দিও নমস্কার রাজ কি হল আপনার কক্সন আপনার গাড়ি এই বাটে যাব নয় কিয় এই পথ রাইজর সমানে বনা হয়েছে যাবার বানে গোটাই মথাউরিটা নষ্ট করলে যাবার 2000 মানুষ গৃহহীন হল তিন মাস আগে রাইজে মথাউরি মেরামতি করবলে আপনার অনুরোধ করেছিল কিন্তু আপনাদের কোনো ব্যবস্থাই নললে স্যার এই কথা শুনে থাকলে আমার এটা আধা কিলো স্থাপন করে ন গতি লয়ালতে কিবা একটা বুঝাও আর ইয়ার কল আপনার কথাবিল মানে ভালদরে শুনেছো মই ইয়ার কিবা একটা ব্যবস্থা করিম গতি অনুগ্রহ করে রাস্তাটা আপনাদের আমাকে এই দিয়ক কেউ তেনে কৈছে বাৰু নাপায় আগৰ ৰাস্তাটো দলংখন ভঙাৰ কাৰণে আমি এইফালে আহিছিলো এইখন দলং বন্ধ দুবছৰ হোৱা নাই থামকেইডাল ভাঙিল ইঞ্জিনিয়াৰ ঠিকাদাৰে বহুত টকা খৰচ কৰি বনোৱা দলং যোৱাবাৰ এই বিষয়ে আপোনাক জনোৱা হৈছিল কিন্তু আপুনি একো ব্যৱস্থাই নকৰিলে এনেকুৱা সৰু সুৰা কথাত আপোনালোকে বেয়া পালে মই দেশখন কেনেকৈ চলাম আমাৰ কাৰণে এইবোৰ ডাঙৰ কথা আপোনালোকে প্ৰত্যেকেই নিজৰ নিজৰ সমষ্টিটোৰ বিষয়ে ভাবক দেশ এনেও চলিব ছাৰ আৰু এটা ৰাস্তা আছে আমি সেইফালে যাম বলক এখেতসকলৰ লগত টকাটকে কৈ থাকিলে আমাৰ ইফালে নহ'ব সিফালে নহ'ব বলক ছাৰ আহক ছাৰ মই আকৌ ভাবিছিলো ছাৰ তাক দুপিটনমান দি আনি দিওঁ নেকি পিছত আকৌ ভাবিলো নহয় সন্মুখত ইলেকশ্যনটো আহি আছে সেইকাৰণে মই মাত নামাতিলো কিন্তু ছাৰ এই প্ৰভাত আৰু আলতাফ ইহঁতো তাক কিন্তু বৰ সাংঘাটিক বস্তু সাংঘাটিক জিনিছ ইহঁতো তাক কিবা এটা টোপ দি হাত কৰিব নোৱাৰিলে বিপদ ঘটাব পাৰে মই আমাৰ ছাৰক কৈছো যে প্ৰভাত আৰু আলতাফৰ দৰে যদি অসমৰ প্ৰত্যেকটো ডেকা ল'ৰা হ'লহেঁতেন তেনেহ'লে এইখন অসম সোণৰ অসম হ'লহেঁতেন কৈছো আমিও ৰাইজক কৈয়ে থাকো হয় যে অসমৰ প্ৰত্যেকজন মানুহ আপোনালোকৰ নিচিনা হোৱা হ'লে এইখন দেশ কেতিয়াবা নৰকত পৰিণত হ'লহেঁতেন তুমি বৰ ফুচুই কৰিব পাৰাহে ৱাহ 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 তোমালোকৰ কথা মই শুনি আছো তোমালোকে যথেষ্ট সমাজৰ উন্নয়নমূলক কামবিলাক কৰি আছা বৰ ভাল কথা সিদিনা ৰাইজৰ সমস্যাবিলাক শুনি ৰাতি মোৰ একেবাৰে টোপনিয়েই নাহিল তাৰোপৰি ফাণ্ডত একেবাৰেই পইচা নাই ফাণ্ডত পইচা নহ'লে উন্নয়নৰ নামত থাকি দিয়ে আপুনি বহুত টকা আত্মসাত কৰে আৰু আমাৰ ৰাইজৰ অভাৱ অভিযোগৰ প্ৰতি কোনো গুৰুত্ব নিদিয়ে কিয় সকলোবোৰ কথাত চকু দিবলৈ আমাৰ সময়েই নাথাকে আগৰ বিধায়কজন কিন্তু আপোনাৰ দৰে ৰাইজক প্ৰতাৰণা কৰা নাছিল হ'ব হ'ব ডেকা ল'ৰা কেৱল তোমালোক দুয়োৱে অহা ইলেকশ্যনত মোক জিকাই দিয়া কাকতি এইখিনি তোমালোকৰ নিজস্ব সমস্যা সমাধানৰ কাৰণে গাই প্ৰতি 1,00,000 কৈ দিলো কিন্তু চাবা পাঁচোখন গাঁৱৰ ৰাইজে যাতে মোকেই ভোটটো দিয়ে বাহ আপুনি দেখোন আমাক কিনিয়ে পেলালে তেনেকে কেলেই ভাবিছা মই তোমালোকক মৰমতেহে দিছো মৰমতে 1,00,000 কৈ টকা আপোনাৰ কামৰ প্ৰস্তাৱটো কৰি টকাৰ পৰিমাণটো কম হোৱা নাইনে টকাখিনি থৈ দিয়ক আমাৰ আগত আৰু উলংগ হ'বলৈ চেষ্টা নকৰিব আপোনালোকে যিমানেই দামী কাপোৰ নিপিন্ধক সমাজৰ চকুত সদায় উলংগ কথাষাৰ আপুনি মনত ৰাখিব মন্ত্ৰী ডাঙৰীয়া বল অ
ছাৰ আপোনাৰ ঘৰতেই আপোনাকে উলংগ কৰি থৈ গ'ল। ইহঁতৰতো কম সাহস নহয়, কিন্তু ছাৰ ইহঁতক যদি ওলোটাই উলংগ কৰি দিওঁ তেতিয়া পাৰিবানে কাকতি? পাৰিম পাৰিম ছাৰ, নোৱাৰ কাম কি আছে? এই কাকতিয়ে নোৱাৰ কাম একোৱেই নাই ছাৰ, মাত্ৰ এই টকাকেইটা খৰচ কৰিব লাগিব ছাৰ। এই টকাখিনি মই সিহঁতৰ নামত এৰি দিলোঁ, হয় কিন্তু চাবা কথা মতে কাম হ'ব লাগিব। হ'ব ছাৰ, আপুনি কোনো চিন্তাই নকৰিব, মাত্ৰ আপুনি অপেক্ষা কৰক, তাৰপিছত দেখিব গোটেই গাঁৱৰ ৰাইজে সিহঁতলৈ কেৱল দলিয়াইছে দলিয়াইছে দলিয়াইছে। কি হিল আৰু চেণ্ডেল! মই তোমাক টকাও দিলো আৰু বুদ্ধিও দিলো, এতিয়া মাত্ৰ কামটো হ'ব লাগে। ৰাখালে কথা দিলে কথা ৰাখে, জানো জানো আমাৰ হাজৰিকা ছাৰক অপমান কৰে। হাজৰিকা ছাৰক অপমান কৰা মানে মোক অপমান কৰা, তোমাক অপমান কৰা। পুলিচৰ কাৰণে চিন্তা কৰিব নালাগে, থানাত মই কথাটো কৈ থওঁ। এতিয়া যাওঁ, যাওক। অ'কে, ক্লাবৰ অধিৱেশনখন এইবাৰ ডাঙৰকৈ পাতিছোঁ, ৰাইজেও সম্পূৰ্ণ সহযোগ কৰিছে। তই কিন্তু আমাক সহায় কৰি দিব লাগিব। কিয় নকৰিম, দৰকাৰ হ'লে মই তোমাৰ লগত থাকিলোঁ। প্ৰভাত দা, ৰাইজৰ উৎসাহ দেখি কিন্তু সঁচাকৈ বৰ ভাল লাগিছে। আজিকালি ৰাইজৰ মাজত এনেকুৱা আগ্ৰহ মিলা প্ৰীতি নোহোৱাই হ'ল। এইবাৰ গ'লে কিন্তু পম্পীকো লগত লৈ যাবা। পম্পী? পম্পী কোন? পম্পী পম্পী মানে এই যে আমাৰ কলেজৰ এই যে আমাৰ কলেজৰ প্ৰিন্সিপাল ছাৰৰ ছোৱালী, খুব ভাল নাচে। নাচে? তুমি গমেই পোৱা নাই। কিয়? তাইতো মোক কোৱা নাই, তইতো মোক কোৱা নাই, তোমাক আকৌ মই কি ক'ব লাগে? কিয়? তোৰ আৰু পম্পীৰ সম্পৰ্কটো কথা তই মোক ক'ব নালাগে নেকি? দে দে ফটো এখনকে দেখুৱা। দেখুৱাম দেখুৱাম, কিয় নেদেখুৱাম? কিন্তু তাৰ আগতে তুমি মোক এটা কথা দিব লাগিব, কলেজৰ সোণালী জয়ন্তীত প্ৰকৃতি বাৰ লগত গানত সহযোগ কৰিম। নকৰিলে হ'বনে? মোকতো বহুত আগতে কথা দি থৈছে। দৰ্শক যদি উঠি দৌৰ মাৰ নহয় মোক কিন্তু গালি পাৰিব নোৱাৰিবি। কতা ইউনিভাৰ্চিটিত গাওঁতে দৰ্শক উঠি দৌৰ মাৰা মোৰ কিন্তু মনত পৰা নাই। তাৰমানে তুমি মোৰ পৰা বহু কথা লুকুৱাই ৰাখা। কিন্তু লুকুৱালো? ইউনিভাৰ্চিটিত ইহঁতৰ হিচাপ গান গোৱাটো কাৰোবাৰ আগত ক'বলগীয়া কথা নেকি? তথাপিতো ক'ব লাগিছে। লাগিছিল লাগিছিল। প্ৰভাত দা এতিয়া আৰু প্ৰকৃতিবাৰ পৰা কথা লুকুৱাবনে? কি যে কোৱা, পৰিব পৰিব ছাৰ, দুই এদিনৰ ভিতৰতে প্ৰভাত আৰু আলতাফ বোলাটো জালত পৰিব। পৰিব পৰিব বুলি কৈ নাথাকিবা, জালত পেলাইহে মোক খবৰ দিবা। নহয় মানে ছাৰ, দুইটাকে একেলগে পেলাবলৈ অকণমান দিগদাৰি হৈছে নহয়। তাতে আকৌ সেই আলতাফ বোলাটোৱে বোলে কিবা কেৰেটেনে কুফুঙো জানে বোলে। কি কুফুঙহে? যেনি তেনি হাত ভৰি চলাই দিয়ে যে, যেনি তেনি বন্দুকো বোলে উফাই দিয়ে। সিহঁতৰ আচল লিডাৰ প্ৰভাতহে, তাৰ কথা মতে সকলো কাম হয়। তেতিয়াহ'লে ছাৰ তাকে ধৰোঁ, ইহঁত দুইটাকে একেলগে ৰাখালেও সাহস নাই। সিহঁতৰ পাঁচখন গাঁও মিলি যিখন মিটিং কৰিব বিচাৰিছে, সেই মিটিংখন পতাৰ আগতেই আমাৰ কামটো হ'ব লাগিব। যিকোনো উপায়ে আমি সিহঁতৰ মাজত বিভেদৰ বীজ সিঁচি দিব লাগিব, যাতে ভৱিষ্যতে সিহঁতে আমাৰ বিৰুদ্ধে যুঁজ কৰিবলৈ সাহস কৰিব নোৱাৰে। হ'ব হ'ব ছাৰ, আমি ছাৰ মিটিং পাতিবলৈ নিদিওঁ। আগৰ বিধায়ক পদ্মভূঞাৰ পুতেককে ৰাজহুৱা সভাখন মুকলি কৰিবলৈ মাতিছে। পদ্মভূঞাৰ গাত বোলে বিশুদ্ধ তেজ আছিল, সেইকাৰণে বোলে এইবাৰ ৰাইজে এই নিৰ্বাচনত ভূঞাৰ পুতেককে জিকাব। কাকতি ছাৰ, মই সকলো খবৰ পাই আছো, দৰকাৰ পৰিলে সিহঁতৰ মিটিঙৰ পেণ্ডেল জ্বলাই হ'লেও সিহঁতৰ মিটিং বন্ধ কৰিব লাগিব। শ্ৰদ্ধেয় দৰ্শক মণ্ডলী, এইবাৰ আপোনালোকলৈ আগবঢ়াইছো কলেজৰ প্ৰবক্তা প্ৰকৃতি বেজবৰুৱা আৰু মোৰ দাদা বন্ধু প্ৰভাত দত্ত। মই তেখেতসকলক মঞ্চলৈ আহি অনুষ্ঠান পৰিৱেশন কৰিবলৈ অনুৰোধ জনাইছো। Oh.
দিগন্তই তোমাক সকলো কব সময় বহুত হল প্রকৃতি বলা বলা প্রকৃতিবাক আমি নামাই দিম কিবা অসুবিধা হব নাকি প্রকৃতিবাক মোৰ আকৌ কিহৰ অসুবিধা
মুঠতে খুনকালে ঘর ঘর পালেগে হল ম গই থাকু ত যাবি আও আইছ ঠিক আছে মানে গুৱাহাটীৰ পৰা আহি আছিলোঁ ৰাস্তাত গাড়ী বেয়া হোৱাৰ বাবে দেৰি হৈ গ'ল মোক অলপ আগবঢ়াই দিবনে কলৈ যাব বেছি দূৰ নহয় মানে অকণমান প্লিজ আপুনি মোক গড়মূৰ তিনিআলিত নমাই থৈ আহিলে হৈ যাব প্লিজ ঠিক আছে উঠক থেংক ইউ প্রভাত জালত পড়িল রাখাল কথা মতে কাম হল হয় স্যার গাঁওয়ার মানুষ ধরে বান্ধি থাকছে এটা আপনার কাম মই কাকতি সকল বুঝাই পঠাই দিম কাইলৈ দিনের পোহরত সকলের সন্মুখত তাক এনেদরে উদঙাই দেখাবা যাতে রাইজে তাক কোনোদিনে বিশ্বাসত নলয় বুঝিছা হয়ে যাব স্যার আপনি চিন্তা নকরিব কাকতি কাইলে পুলিশ অফিসার শইকীয়াক তালৈ নিজেই লৈ যাবা যুদ্ধের পরে ভাও ধরে রাতে রন্ধার গাভর ছালী অসৎ আচরণ করবলে লাজ নালাগে প্রভাত ও রাপ্রভাত তুমি বাৰু ইমান বেয়া কাম কৰিব লাগে কইলা কইলা কেবার ধরা পইলা কি কৈছা আলতাফ অ দিগন্ত প্রভাতর ক্ষেত্রে গড়মূর গাঁওয়ার মানুষের ঘর পানি দিয়েছে প্রকৃতি বা খবর দিছানে অ তোমার ওসলে অহার আগতে মই সিহতর ঘর সোমাই আছি ঠিক আছে বলা পলম নকর বলা চাও আপনার লিডার ইয়ার কথা মতে আপনার কাম করে গাভরু ছোৱালী দেখি সকল পাহরি গল ইয়ার চরিত্রর কথা ইমান দিনে আপনার গমে পোৱা নাছিল ইয়ার আসল মুখাখন এতিয়াহে আপনার সন্মুখত খোল খালে দেখিলে বিধা দুখত এজন মানুষক অত্যাচাৰ কৰিবলৈ আপোনাক কোনে অধিকাৰ দিলে ইন্সপেক্টৰ মন্ত্ৰী হাজৰিকাৰ আৰু কিমান গোলামী কৰিব বুজিছো বুজিছো এইবোৰ আপোনালোকৰ ষড়যন্ত্ৰ ৰাই
আপনাকে প্রতিবাদ নকরে কিয় কিয় প্রতিবাদ নকরে কিয় প্রতিবাদ নকরে আপনাদের লাজ পাই আপনার চকুর আগত এগারী মহিলায় চিঁড়ি চিঁড়ি প্রতিবাদ করেছে আর আপনাদের হাত সাবতি বহি আছে রাইজ কালি যে ঘটনা ঘটিল সম্পূর্ণ পরিকল্পিতভাবে করা কাম এই ষড়যন্ত্র কোনে করেছে আপনাদের জানে আপনার সকলেতে প্রভাতক উদ্ধার করবেন আগবাড়ি আহিব লাগিব আজি মোর লাজ লাগিছে প্রভাত দাস আপনাদের চিনিয়ে নেপালে যিজন প্রভাতা ইমান দিনে আপনাদের উন্নতির কথা চিন্তা করলে সেইজন প্রভাতাক আজি মিছা অপবাদে পুলিশে লই গেছে আর আপনাদের হাত খাবলে বহি আছে মই হাত জোর করেছো যদি প্রভাতাক ইমানে ভাল পায় তেতে হাত খাবলে বহি না থাকিব রাইজ বল আমি এতে থানালে যাব প্রভাতকতো কোনে অবিশ্বাস করা নাই নব ধৈর্য ধরক আমি আছো নহয় তুমি কি আহিলা গোটে জীবন আনক সহায় করে করে শেষ মধ্যে অপমান পালো এটা এই ঠাই এড়ি যাওয়ার বাইরে মোর আন উপায় নাই তুমি তুমি মো পাহরিছ এইব কথা শুনি বলে আমার তোমার চলে অহা নাই মই তো তোমাক অবিশ্বাসও করা নাই উপযুক্ত প্রমাণ পালে তোমার মুক্তি হবই তুমি বিশ্বাস করলে সমাজের চকুত মই এটা একটা চরিত্রহীন মানুষ সেই কথা ভাবি মনটা দুর্বল নকরিব প্রভাতা সত্য এদিন উদ্ঘাটন হবই আর এই সত্য উদ্ঘাটনের বাবে আমি যিকোনো পথ লবলে সাজু আছো তুমি অল্প ধৈর্য ধরিবা মই যাও থাকিবা আহ প্রভাতা আদালতের যোগে কথাটা প্রমাণ করব পারিব লাগিব এজন মানুষক দোষী বলে সম্পূর্ণ প্রমাণ নোহাকৈ ইমান অত্যাচার করা আইন জানো কিবা আছে এইবিলাক কথা মই আপনাদের আগত নাপাতো আসলতে কেসটো মোৰ হাতত নাই আপনাদের উকিলের সহায় লোক আর যদি পারে ছোৱালীজনী অনুসন্ধান আরম্ভ করক সন্ধান পালে মোক জানাবো মই আপনাদের যিকোনো সহায় করবর কারণে প্রস্তুত ইমান সুন্দরকে কামটো করবলে বহুত ছোৱালী সাহস নকরে তুমি করিলা গুড গুড মোৰ সাহসৰ পুরস্কার কিন্তু এতিয়াও দিয়া নাই টিম টিম আয়ো দেখি টিম কেলে নি টিম 20,000 দিবলগীয়া আছে 40 দিম 50 দিম আয়ো দিম তার আগতে অকমান ফুটি কৰি লওঁ তামাশা কৰি লওঁ তোমারে মম লগা ধুনিয়া দেহাতি আয় মোর প্রাপ্যখানি দিও মই যাও যাবা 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 তোমারে মরম লগা চকুজুরি তোমারে মরম লগা গানখন আর এই তোমার অপরূপ এইবুর হঠাৎ নাইকিয়া হয়ে গেল আমার জানো ভাল লাগিব আমি জানো ভাল পাম তোমার লগত অল্প ফুর্তি করুন ফুর্তি চাকরা খালা এসাজ ভাতৰ কাৰণে মই এদিন ঘৰৰ পৰা ওলাই যিদিনা আপোনাক লগ পাইছিলো সেইদিনাৰ পৰা আপোনাৰ প্ৰতিটো কামতে মই সহায় কৰি আহিছো কেৱল টকাৰ বাবে টকাৰ কাৰণে মই বহুতো বেয়া কাম কৰিলো অভাৱৰ যাতনা কিমান আপোনালোকে কি বুজিব ৰোগীয়া মা দেউতাক জীয়াই ৰাখিবৰ বাবে মই সৰ্বস্ব হেৰুৱালো
আৰু এতিয়া মই এইবিলাক কামৰ পৰা মুক্তি বিচাৰিছো। মোক আপোনালোকে যৌন কৰিব, মুক্তি দিয়ক। মুক্তি? কিহৰ মুক্তি? আমাৰ এইখন জগতত সোমাই অহা ৰাস্তাটোহে সদায় খোলা থাকে, কিন্তু ওলাই যোৱা ৰাস্তা বন্ধ। I'm not proud of honey.